হেল্ল' গাইজ, আজি মই আপোনালোকক কেনেকৈ ইউটিউবত থাম্বনেইল এটা বনাই ধুনীয়াকৈ ইউটিউব এটা থাকিলে যিহেতু থাম্বনেইলটোৱে মেইন, সেইকাৰণে আজি মই এটা আপোনালোকক মোৰো ইমান থাম্বনেইল ভাল নহয়, তথাপি থাম্বনেইল চাই আপোনাৰ ভিডিঅ' বেছিকৈ মানুহে চায়, গতিকে থাম্বনেইলটো ইউটিউবৰ বহুত জৰুৰী। ক'বলৈ থাম্বনেইলটোৱে মেইন, সেইকাৰণে থাম্বনেইলটো কেনেকৈ বনাই তাক অলপমান দেখাম আৰু আপোনালোকক। প্ৰথমতে গুগল প্লে ষ্টৰত যাওঁ, তাত যাই পিক্সেল বুলি দিওঁ। পিক্সেল বুলি এটা পিক্সেল এপ বুলি এটা হেৰি আছে। এতিয়া মই প্ৰথমতে ডাউনলোড কৰা আছে, মই ইটাতে হেৰি কৰোঁ, মানে কি কয়, ইটাতে চব মানে এইগিলা কৰোঁ, ইউটিউবৰ যিগিলা কাম আছে সেইগিলা কৰোঁ, আৰু বহুতগিলা এপছত কৰোঁ, তথাপি ইটা ভাল লাগে আৰু। এনেকৈ যোৱাৰ পিছত এই থ্ৰী ডটত ক্লিক কৰক। তাৰপিছত এই ইমেজ ক্লিক কৰা, কাষ্টমত যাওঁ, যাই ইউটিউব থাম্বনেইল এইটোত ক্লিক কৰাৰ পিছত অ'কে বুলি, তাৰপিছত ইবাৰতে যায় ইউজ ইমেজ ফৰ গ্যালাৰী ক্লিক কৰাৰ পিছত এখন হেৰি ল'লি হওক। এতিয়া ক'লোঁ ক্লিক, তাৰপিছত এই প্লাছ চিনটোত ক্লিক কৰি দিয়ক। তাৰপিছত ফ্ৰম গেলাৰী বুলি দিয়া, তাতে এখন যিকোনো ফটো চিলেক্ট কৰি লওঁ। ফটো চাই আছোঁ, ফটোই নাই দেখোন। এইখন ফটো মই কি কৰিলোঁ, তাৰপিছত হ'ল। তাৰপিছত ড্ৰ কৰিব লাগিব। হৈ গ'ল। তাৰপিছত টেক্সট দিব লাগিব। আপুনি যি লিখিব খোজে থাম্বনেইলটাত টেক্সটত যায় লিখক। মই লিখোঁ ইউটিউব থাম্বনেইল ফ্ৰম মোবাইল বুলি লিখি দিম। ইউটিউব থাম্বনেইল তাৰপিছত ইয়াৰ পিছত তাত ক্লিক কৰক। তাৰপিছত হৈ গ'ল। অলপমান ডাঙৰ কৰি দিম আখৰটা। অলপমান ভিডিঅ'টা লম্বা হ'ব, মানে 8 মিনিট লাগব, বানাওঁতে অলপ হেৰি লাগবতো। তাৰপিছত আৰু ক্লিক কৰক থ্ৰী ডটত, প্লাছ চিনটোত, তাৰপিছত এনেকৈ যাওক। তাৰপিছত আৰু কি লিখব, মই সন্ধি দিম থাম্বনেইল, থাম্বনেইল। আৰু প্লাছ চিনটোত ক্লিক কৰক। তাৰপিছত
এই ক'ত গ'ল টেক্সট যায় আহোঁতে मोबाइल से बोले दी नहीं टेक्स्ट मैं अलग पढ़ ले रही टेक्स्ट जार पिছত टेक्स्ट जार पिছত আহি গেল কি লিখিম यूट्यूब थंबनेल कैसे बनाई YOUTU यूट्यूब THAM कैसे बनाई BONA मोबाइल से इबारत AB font thought writer okay बहुत हॉस को बोला बनाओ धुनिया को बनाओ करो अपनी सीधी बनाओ खुशी की जे आहे AB font এটা অলপ বেলেগ ষ্টাইলত দিম কেনে ষ্টাইলত দিম এইদৰে হল লিখন এইটা ভাল লগা নাই
চাই আছো কোনটা দিলে ভাল হ'ব হয় ইয়াৰ পিছত যাব লাগিব এতিয়া যাব লাগিব এইটো যায় না সেভ টু গেলাৰী বৰ্তমান সেভ হৈ গৈছে সেইখিনি আজিৰ ভিডিঅ' আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰিব